গার্লফ্রেন্ড পুনর্বার আহিল আপনার ওসরলে অন্য এটি ভিডিওলে। আসলে কেবাদিনও অহা নাছিল, আজি অল্প ফুৰিবলে আহিলো, তাকে ভাবিলো আপনার দেখাওসুন কেবাদিনের পিছত। আর ভিডিওটো কেনেকুৱা লাগিলে শেষত জানাবলৈ নাপাহৰিব, আর সকলোৱে প্লিজ শেষলৈকে চাব। এয়াত দুলীয়াজান গৈ আছো, গধূলি সময়ত ফুৰি কেনে ভাল লাগে নহয় জানো, সেয়াই ভাবিলো আজি অকণমান গধূলি ফুৰি আহোঁ। গোটেই ফুৰি হয়তো ভাল পায়, তো আমিও ভাবিলো আজি অকণমান ফুৰি আহোঁ বাহিৰত, তো সেইকাৰণে ওলাই আহিলোঁ। আৰু বহুদিনো হৈছিল মই ভিডিঅ'বোৰ আপলোড কৰা নাছিলোঁ, ভিডিঅ' দিয়া নাছিলোঁ, এনেকৈ ক'ৰবাত ক'ৰবাত যোৱা হৈছিল যদিও মই ভিডিঅ' কৰা নাছিলোঁ। ভাবিলোঁ সেইকাৰণে আজি অকণমান ভিডিঅ' কৰি থৈ দিওঁ, আপোনালোককো দেখামচোন। আৰু মাৰ আচলতে গাটো ইমান ভাল হোৱা নাছিল, আগৰ এটা ভিডিঅ'ত কৈছিলোঁ, তো সেইকাৰণে মাৰ লগত ব্যস্ত হৈ থকাৰ কাৰণে ভিডিঅ'বোৰ দিয়া নাছিলোঁ। তো সেইকাৰণে আপোনালোকৰো ভিডিঅ'বোৰ ভালদৰে চোৱা হোৱা নাই, কিন্তু মোৰ ভিডিঅ'বোৰ আপোনালোকে প্লিজ চাই থাকিব, আপোনালোকৰো চাই থাকিম এতিয়া। আৰু চাই প্লিজ তোমালোকে এতিয়া লাইক আৰু ছাবস্ক্ৰাইব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবা, যাতে মোৰ ভিডিঅ'সমূহ আহিবলগীয়া তোমালোকে নটিফিকেশ্যনবোৰ পাই থাকা। আৰু এতিয়া ধুনীয়াজন পামগৈ। এতিয়া আমি আপোনালোকৰ জেগাটো কেনেকুৱা লাগিছে জনাবচোন। এইটো ঠাইটো ধুনীয়াজন হয়, কিন্তু বহুতে এতিয়া পাই গ'লোহি আৰু। তাৰপিছত প্ৰথমতে আইচক্ৰীম খাই লোৱা হ'ল, আইচক্ৰীম মানে এতিয়া ইমান গৰম নহয় তথাপিও পোৱালি ছোৱালীজনী খাবলৈ বিচাৰে, তো কেক লোৱা হোৱা নাই। এয়া হৈছে বিস্কুট, মই বেকাৰী বিস্কুটটো খাই খুব ভাল পাওঁ, নাৰিকলৰটো দেই, নাৰিকলৰ বেকাৰী বিস্কুট খাই ভাল পাওঁ, লোৱা হ'ল। আৰু খানাটো খাই ল'লোঁ, খানাটো আচলতে খোৱাৰ সময়ত ভিডিঅ' কৰিব পাহৰিলোঁ, তো ফটো একপিকে আপোনালোকৰ আগত দাঙি ধৰিলোঁ। আৰু এয়া হৈছে চিকেন পকৰা, চিকেন পকৰা পেকিং কৰিবলৈ দিছোঁ, আৰু লগতে মমো ইয়াতে চাটনি অলপ বেছিকৈ দি দিবলৈ কৈছোঁ এওঁক। আৰু এইটো হৈছে দুলীয়াজানৰ পুৰণা বাস্তিন, বহুতে জানে চাগে, যিবিলাক দুলীয়াজানৰ হয় খাই খুব ভাল লাগে। আৰু চাই থকাৰ বাবে মোৰ ভিডিঅ'টো বহুত বহুত ধন্যবাদ, বাই বাই।